নমস্কাৰ সকল, স্বাগত কৰিছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ। পাৰ্চিয়ান কিটেনৰ কিটেন এভেইলেবল আছে, গল্ডেন ব্ৰাউন কালাৰ, মোচেল আলু গুৱাহাটীত, আৰু বহুত ধুনীয়া হেল্থৰ গ্ৰ'থৰ। মোৰ কিটেনৰ বা কেটৰ ইমান এক্সপেৰিয়েঞ্চ নাই বা নলেজ নাই, চ' ইমান বেছি নকওঁ, বাট এইটো 8,000 পৰা 10,000 ভিতৰত প্ৰাইচ আছে। গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টৰ ডেলিভাৰী হৈ যাব।